হঠাৎ এটা বিকট শব্দ। পথৰ দাঁতিত থকা বিদ্যুতৰ খুঁটাত খুন্দা। নিমিষতে শেষ হৈ গ'ল দুখনকৈ ঘৰ। দুই ছাত্ৰক চাবলৈ ৰাজপথত হাজাৰ হাজাৰ লোকৰ ভিৰ। ঘৰলৈ আৰু ঘূৰি নগ'ল দুই ছাত্ৰ। থিতাতে শেষ হৈ গ'ল ছাত্ৰ শৰীফুল আৰু আখতাৰৰ জীৱন। আজি দুয়োকে চাবলৈ ভিৰ লাগিছে হাজাৰ হাজাৰ লোকৰ। কেৱল নিথৰ হৈ পৰি আছে দুই ছাত্ৰ। নিশা বগুৱালত ভয়ংকৰ পথ দুৰ্ঘটনা। এই পথ দুৰ্ঘটনাত থিতাতে প্ৰাণ হেৰুৱালে দুয়োজন ছাত্ৰই। আশ্ৰফুল ইছলাম নামৰ আন এজন ছাত্ৰৰ অৱস্থা অতি সংকটজনক আৰু সেই সংকটজনক অৱস্থাতেই চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় আশ্ৰফুলক। বগুৱান গাঁৱৰ পথেৰে তীব্ৰ বেগত গৈ থকা অৱস্থাতে সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা। নিশা তিনিওৱে বগুৱান গাঁৱৰ পথেৰে তীব্ৰ গতিত বাইক চলাই আহি থকা অৱস্থাতেই পথৰ দাঁতিত থকা বিদ্যুতৰ খুঁটাত খুন্দা খায়। বিদ্যুতৰ খুঁটাত খুন্দা মৰাৰ ফলতে থিতাতে নিহত হয় আখতাৰ হুছেইন আৰু শৰীফুল ইছলাম। আপুনি সতৰ্ক হওক নিশা বাইক চলাওঁতে। এনেকৈ শেষ হৈ গ'ল দুটি জীৱন। গোৱালপাৰাৰ পৰা মঞ্জু ভূঞাৰ ৰিপৰ্ট।